জুবিন গার্গ, যার নামটোৱেই যেন সহস্রজনৰ কাৰণে এক অনুপ্ৰেৰণা। জুবিন মানে গীত আৰু সংগীত। বহুত সময়ত নিজৰ কথা বতৰা আৰু কাম কাজৰ বাবে প্ৰায় চৰ্চিত হৈ থাকে জুবিন গাৰ্গ। অতীতৰ সেই দীঘল চুলিৰ জুবিন এই হওক বা বিভিন্ন সময়ত বিতৰ্কিত মতামতৰ বাবেই হওক, জুবিন সদায় সকলোতকৈ পৃথক আৰু একক। কিন্তু আজি নতুনকৈ জুবিন গাৰ্গৰ বিষয় উত্থাপন কৰিব লগা হ'ল। জুবিনৰ বিষয়ে জানিবলৈ আৰু আমাৰ কবলৈ নতুন একোকে নাই। অসমৰ সকলো ৰাইজৰ হৃদয়ত স্থান পোৱা জুবিন গাৰ্গ আকৌ নতুনকৈ ছ'চিয়েল মিডিয়াত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। কিহৰ বাবে আকৌ জুবিন গাৰ্গ চৰ্চালৈ আহিছে চাওক এইখন বিশেষ ফটো। মাজত জুবিন, কাষত পবিত্ৰ মাৰ্ঘেৰিটা আৰু বিমল বৰা। অসমৰ ভ্ৰাম্যমান থিয়েটাৰৰ পৰিস্থিতি আৰু তাৰ ওপৰত আলোচনা সভা। কৰোণা সৃষ্ট পৰিৱেশৰ পিছত কেনেকৈ ভ্ৰাম্যমান থিয়েটাৰক উদ্ধাৰ কৰিব পাৰি তাৰ ওপৰত আলোচনা সভা। তাতো একে ব্যতিক্ৰমী ৰূপত জুবিন গাৰ্গ, এটা হাফ পেণ্ট, এটা বগা টি শ্বাৰ্ট, চকুত ছানগ্লাছ। হাফ পেণ্টক লৈ বিতৰ্ক হৈ থকা সময়তে জুবিন হাফ পেণ্ট পিন্ধি উপস্থিত হ'ল আলোচনা সভাত। হয়, খিয়ালি মনৰ জুবিনে যেন আকৌ দেখাই দিলে কাৰোবাৰ পিন্ধা কাপোৰক লৈ বিতৰ্ক কৰি লাভ নাই। মনে ভাল লগা মতেই যেন জুবিনে কাম কৰি গ'ল, কিন্তু ছ'চিয়েল মিডিয়াত কিছু কিছু লোকৰ আক্ৰমণৰ কাৰণ হৈ পৰিছে জুবিন গাৰ্গ। আগতে নিজৰ পোচাকৰ বাবে জুবিন কেইবাবাৰো চৰ্চাৰ বিষয় হৈ পৰা দেখা গৈছিল। বহুতে জুবিনক ট্ৰল কৰাও দেখা গৈছে। কিন্তু জুবিনৰ কথা সঁচাকৈ আনতকৈ পৃথক আৰু অতুলনীয়। ব্যুৰো ৰিপৰ্ট, টিএনএল নিউজ।